Hey guys, welcome back to my YouTube channel Arundhati Vlog. So আজি হৈছে শাওন মাহৰ প্ৰথমটো সোমবাৰ তো তাকে ভাবি আহি আছো মই আৰু মোৰ লগত যাব আজি সুস্মিতা মন্দিৰলৈ যাওঁ চাকি এগছ জ্বলাই থাকোঁ গোটেই বছৰটো যাতে ভালে কুশলে পাৰ হয় গৈ আছো এফালে সুস্মিতা আমতলৰ ৰৈ আছে চাগে দেই তাই অথনি আহিলে মানে মোৰ অলপমান দেৰি হৈ গ'ল কাম বন কৰি গা পা ধুই ওলাই আহালে ৰাতিপুৱা সময়কণ মানে বৰ বেয়া কাম বন কৰিব লগা হয় যে তো এয়া আহি আছোঁ আজি মন্দিৰত দেখুৱামগৈ আগলৈকে চাই থাকক তো গাইছ এয়া আহি আছোঁ দেখিছে সুস্মিতাকো লগ পালোঁ আৰু তাৰপিছত দুইজনী এতিয়া গৈ আছোঁ মন্দিৰ পামগৈ আৰু বেছি দূৰ নাই এইটো ৰাস্তা চাওক আমাৰ কিমান ধুনীয়া ৰাস্তা তো গাইজ বৰ্তমান আহি পেলাই এয়া মন্দিৰত ধুনীয়াকৈ চাকি জ্বলাবলৈ আৰম্ভ কৰি দিছোঁ মানে বহুত বেছি দেৰি হৈ গ'লে আজি তো সেইবাবে মানে পটাপট বোলো চাকিগছ জ্বলাই লওঁ আৰু এইফালে মই ধুনীয়াকৈ চাকি জ্বলাবৰ কাৰণে তেল চেল দি লৈছোঁ আৰু ইফালে সুস্মিতাও জ্বলাই আছে আৰু এইফালে দেখিছে আৰু বাকী মানুহবিলাকেও ধুনীয়াকৈ জ্বলাই আছে আৰু পৰিৱেশটো একদম বহুত বেছি ভাল লাগিছে মন্দিৰলৈ গ'লে কিবা এটা ভাল লাগে গোটেই একদম চাৰিওফালে একদম পূৰা শান্ত লাগে তো এইফালে ধুনীয়াকৈ পটাপট বোলো জ্বলাই লওঁ আৰু মোৰ মানে খলিতাডালে বহুত ডিষ্টাৰ্ব দি দিছে তাকে অকণমান মিলাই দিব লগা হৈছে আৰু বাকী যেনেকৈ নহওক চাকিগছ ধুনীয়াকৈ জ্বলিলে আৰু তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে ভালে কুশলে দিনবোৰ যাওক সপোনবোৰ পূৰ হওক ঘৰখনৰ ভালে কুশলে থাকক সকলোবোৰ সেয়াকৈ ভাবি গুণি ধুনীয়াকৈ জ্বলাইছোঁ আৰু শাওন মাহটোত কোনে কোনে এনেকৈ চাকি জ্বলাইকৈ মন্দিৰত গৈ কমেণ্টত জনাব আৰু ভাল লাগে ন এনেকৈ শাওন মাহৰ প্ৰথমটো সোমবাৰত ব্ৰতটো তেনেকৈ মই ইমান ৰাখিব নোৱাৰোঁ তথাপি এইবাৰ পৰা মানে ৰাখিম বুলি ভাবিছোঁ আৰু এইফালে আকৌ দেখিছে পোৱালিটো ই আকৌ আমাক দেখি পেলাই জোকাই আছিলে চাব দে শুনিব হাই কৈছে গাইছ এয়া আছোঁ আমি মন্দিৰত সেইফালে সুস্মিতা দেখিছে ইয়াতে ধুনীয়াকৈ এতিয়া চাকি তাকি জ্বলালোঁ আমি এয়া মন্দিৰৰ পৰিৱেশটো চাওঁ এয়া মানুহবোৰে চাকি জ্বলাই আছে আমি ক'ত আছোঁ চিলিঙাটো অকণ বজাই দিওঁ দেই এনেকৈ চাকি তাকি জ্বলাই ঘৰমা হ'লেও আহি থাকোঁতে আকৌ ইয়াত দেখিছে কিমান মৌ আজিকালি মৌবোৰ গাঁওবিলাকত দেখাই পোৱা নাযায় দেই তো আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰোঁ কেনেকুৱা পালে সকলোৱে কমেণ্টত জনাব আৰু ভাল লাগিলে লাইক কৰিব তেনেহ'লে আজিলৈ বাই বাই